ছাৰ কিবা লাগিলে ক'ব। তোৰ দাড়িকেইডাল বৰ দীঘল হৈছে অ, নেকাটো কিয়? থদুনি যে কাটিবও নোৱাৰ, বৰ খজুতি হয় ন? হে, তই দাড়ি কাট, তই দাড়ি কাট, তই দাড়ি কাট। পিছে তই যে এইখিনিতে অকলে অকলে অথনিৰ পৰা ভুল ভৰাই আছিলি, মই তেতিয়া আহিলো। এডাল ধৰ, তোৰ আজি একো বাহানা নচলিব। দাড়ি কাটিবলৈ কৈছো, দাড়ি কাট চুপ চাপ। আকৌ লগালা ন? আৰু তুমিয়ে নালাগিবলগীয়া কামবিলাকত কিয় লাগি থাকা? এইটো বাৰু তোমাৰ কাম নেকি কোৱাচোন? এনেকে জঠলাকে থকা মানুহবোৰক ঘৈণীয়েকে দাড়ি কাটি দিব লাগে, চাওঁ ৰবা ৰবা। আৰু কোনখন শাস্ত্ৰত লিখা আছে কথা? হ'ব, বুজিলোঁ। আৰু তুমি যদি সদায় মোৰ এই সৰু সৰু কামবিলাক কৰি দিয়া, এদিন মই পেৰালাইজ হৈ যাম, একো কৰিব নোৱাৰা হৈ যাম। আৰু তুমি নাথাকিলে মই কি কৰিম? মইনো তোমাক এৰি থৈ কলৈ যাম অ মোৰ দৰিয়া মেকুৰীটো? চাওঁ ডিঙিটো ওপৰলৈ কৰা, আজি থাকক দে, বেলেগ এদিন কাটিম। কালি তই খেল চালিলে নাই? নাই চোৱা হয় নাই ক? বিৰাটে যিটো কভাৰ ড্ৰাইভ মাৰিলে, অহ কি বঢ়িয়া শ্বট মাৰিছে ঐ! তই ভাল মেচ এখন মিছ কৰিলি বুজিছ, হাইলাইট চাই দিম। আজি শনিবাৰ, মই জানো, সেইকাৰণে আহিছোঁ। তই অকমান ৰ, মই আহি আছো।
প্ৰেম কিনো জানানে যৌৱনৰ খেলাহে, ডেকা গাভৰুৰ মৰম চেনেহৰ মেল। এই বুঢ়া বয়সত বাৰু মৰম চেনেহবোৰ নাইকিয়া হৈ যায় নেকি? মই বুঢ়ী হ'লে তুমি মোক ভাল নোপোৱা হ'বা নেকি? মোৰ এটা প্ৰশ্ন আছে, এই প্ৰেম কৰা যায় নে হৈ যায়? দা গ্ৰেট লাভ গুৰু শ্বাহৰুখ খানে এবাৰ কৈছিল, কি প্যাৰ কিয়া নেহি জাতা হো জাতা হে। প্ৰেম কৰা নাযায় হৈ যায়। ভুল থিয়ৰী, প্ৰেম কৰা যায় হৈ নাযায়। কাৰণ ফটকে হৈ যোৱা প্ৰেম খন্তেকি আৰি বৰ কষ্টকৰ। প্ৰত্যুষ, তোক মই আগতেও কৈছোঁ আৰু এতিয়াও কওঁ, অতীতটো পাহৰি যাবলৈ শিক আৰু বৰ্তমানটোক আঁকোৱালি ল। ভৱিষ্যতটো কি হয় কোনেও নাজানে, যি হয় দেখা যাব। কিন্তু কেতিয়াবা অতীতে বৰ্তমানটো বৰ বেয়াকৈ খেলি মেলি কৰি পেলাই
চাই আছা? তোমাকে চাবলে মই টেক্স দিব লাগিব। অঁতো মই টোলগেটহে চেলোৱা, এতিয়া খুব মৰম চেলোৱা, সপ্তাহটোত ঘূৰি চাবলৈ সময়েই নাই, লগ পাওঁ তাকো শনিবাৰটোত। মানুহে শনিবাৰটো বেয়া বুলি কিয় হয় মই নাজানো, কতা আমাৰ কাৰণেতো ভাল, আৰু মই শনিবাৰহে সময় পাওঁ তোমাক সময় দিবলৈ, আহি আছোঁ। সেয়া আকৌ গ'লেই। আহিবা।